ओम नमः शिवाय। नमस्कार, मैं श्री धीरेन शर्माय चेनेल धर्ममालिका अहोমৰ আজিৰ ভিডিঅ'ত শাওন মাহৰ সোমবাৰৰ শিৱ পূজাৰ মাহাত্ম্যৰ বিষয়ে আলোচনা কৰিম। ভগৱান শিৱ পৰমাত্মাৰ দিব্য নাম শিৱ। শিৱ শব্দৰ অৰ্থ কল্যাণময়, বীজৰূপ, বিন্দু স্বৰূপ। সৃষ্টিৰূপী বৃক্ষৰ বীজ ভগৱান শিৱ। সদা মংগলময় ভগৱান সদাশিৱ। শিৱং শান্তং জগন্নাথং লোকানুগ্ৰহকাৰকম শিৱমেকং পৰম ব্ৰহ্ম শ্ৰীকাৰায় নমো নমঃ। একমাত্ৰ শিৱই পৰম জ্যোতিৰ্ময় পৰম ব্ৰহ্ম। শান্তাকাৰ জগতৰ নাথ শিৱ লোকানুগ্ৰহকাৰক পৰমেশ্বৰ। পৰম কৃপাময় ভোলা সাধু শান্ত সৰল পৰমেশ্বৰ ভোলানাথ। একান্ত ভক্তি আৰু শুদ্ধ জল পুষ্প বেলপাততেই সন্তুষ্ট হৈ ভক্তৰ মনোবাঞ্ছা পূৰ্ণ কৰে আশুতোষ শিৱই। পবিত্ৰ শাওন মাহৰ সোমবাৰে ভক্তসকলে ভোলা বাবা ভোলানাথ শিৱৰ পূজা সেৱা কৰি সৰ্বমনস্কামনা সিদ্ধিৰ লগতে শিৱলোক প্ৰাপ্তি হয়। সোমবাৰ ভগৱান শিৱৰ প্ৰিয়। সোম মানে চন্দ্ৰ, ভগৱান শিৱ সোমনাথ। ওম মহাদেৱায় সমমূৰ্তয়ে নমঃ। চন্দ্ৰশেখৰ শিৱ চাৰু চন্দ্ৰৰ দ্বাৰা সদা সুশোভিত। সোমবাৰে শিৱ পূজা প্ৰশস্ত। শাওন মাহ ভগৱান শিৱৰ মাহ। দেৱতা আৰু অসুৰে মিলি কৰা সমুদ্ৰ মন্থনত উদ্ভূত হলাহল বিষে জগতক নাশ কৰিব। জগত ৰক্ষাৰ হেতু এই শাওন মাহতেই ভগৱান শিৱই সমুদ্ৰ মন্থনৰ হলাহল বিষ পান কৰি জগতক অকাল মৃত্যুৰ পৰা ৰক্ষা কৰিলে। হলাহল বিষ পান কৰিও মৃত্যুক জয় কৰা মৃত্যুঞ্জয় শিৱ। বিষৰ প্ৰকোপত শিৱৰ গলদেশ নীলবৰ্ণ হৈ পৰিল আৰু তেৱেই নীলকণ্ঠ। নীলকণ্ঠৰ বিষৰ তাপ নিবাৰণ কৰিবলৈ দেৱৰাজ ইন্দ্ৰই শাওন মাহৰ প্ৰচুৰ বৰষুণেৰে মৃত্যুঞ্জয় নীলকণ্ঠ শিৱৰ বিষৰ উত্তাপ নিবাৰণ কৰিবলৈ ধৰিলে। মৃত্যুঞ্জয় নীলকণ্ঠ শিৱক ত্ৰিলোকে পূজা বন্দনা কৰিলে। এই শাওন মাহত মৃত্যুঞ্জয় শিৱক জল দুগ্ধ বেলপাত আদিৰে একান্ত ভক্তিভাৱে পূজা কৰিলে অকাল মৃত্যু হৰণ, গ্ৰহদোষ নিবাৰণ, সৰ্বমনস্কামনা পূৰণ হয়। শাওন মাহ পুণ্য পবিত্ৰ মাহ। আদ্যাশক্তি মহামায়া দেৱী দুৰ্গাই দক্ষনন্দিনী সতী। দক্ষযজ্ঞত সতীৰ দেহত্যাগৰ পিছত দেৱীয়ে পৰ্বতৰাজ হিমালয়ৰ কন্যা পাৰ্বতী ৰূপে জন্মগ্ৰহণ কৰে। পাৰ্বতীয়ে ভগৱান শিৱক পতিৰূপে পাবৰ নিমিত্তে কঠোৰ তপস্যা আৰম্ভ কৰে। কঠোৰ তপস্যাৰ ফলত শাওন মাহতেই পাৰ্বতীয়ে ভগৱান শিৱক পতিৰূপে লাভ কৰে। শাওন মাহত ভগৱান শিৱৰ পূজা অৰ্চনাৰ দ্বাৰা সুকলমে শুভ বিবাহ সম্পন্ন হোৱাৰ আশীৰ্বাদ প্ৰাপ্ত হয়। ভগৱান শিৱ জগৎকৰ্তা জগতব্যাপী মহেশ্বৰ। একান্ত ভক্তিভাৱে ভগৱান শিৱৰ শৰণাপন্ন হ'লে সকলো মনৰ কামনা সিদ্ধিৰ লগতে মোক্ষ শিৱলোক প্ৰাপ্তি হয়। ভগৱান শিৱৰ শ্ৰীচৰণত ৰাইজৰ মংগল প্ৰাৰ্থনা কৰিলোঁ। ওম নমঃ শিৱায়।